Aadya Foundation আৰু Appl Foundationৰ উদ্যোগত মহিলা ঋতুস্ৰাৱৰ সময়ত যুৱতী আৰু মহিলাৰ স্বাস্থ্য সজাগতাৰ বাবে বিশেষ কাৰ্যসূচী Aadya Foundation আৰু Appl Foundationৰ উদ্যোগত সাবুয়া সাবাগিছাত অনুষ্ঠিত হল সজাগতা অভিযান Aadya তৰফৰ পৰা প্ৰদান কৰা হয় বিনামূলীয়া স্যানিটৰী নেপকিন এই অনুষ্ঠানত ভাগ লৈ সখীসকলে সন্তুষ্টি প্ৰকাশ কৰে সাবুয়া সাবাগিছালৈ আহিছো মহিলাসকলৰ মাজত ঋতুস্ৰাপৰ যিমানখিনি প্ৰবলেমছ হয় ইয়া এৱেৰনেছৰ কাৰণে আমি আজি আহিছো ট্ৰেনিংখিনি প্ৰদান কৰিব পাৰো আমি Aadya ফেলৰ পৰা Aadya এটা গুৱাহাটীৰ কোম্পানী হয় ইয়াৰে মাজত আহিছো মানুহখিনিৰ মাজত যাতে তাহাতি সজাগ হওক আৰু সুৰক্ষিত হৈ থাকক আমাৰ Appl Foundation আৰু Aadya জৰুৰী হে কি তৰফ সে কি মহিলাৰ কা জো স্বাস্থ্য হে জব মেনষ্ট্ৰুৱেল চাইকেল হতি হে তব थोड़ा नेगलेक्ट हो जाता है उनका हाइजीन तो उसके लिए एक सरल और एक सस्ता उपाय जो है Aadya जरूरी है और Appl Foundation की तरफ से कोलैबोरेशन से ये प्रोवाइड करने के लिए कोशिश किया गया है ये बगान में जा रहा है हमारे चार बगान में ऑलरेडी इम्प्लीमेंट कल में लॉन्च हुआ है ये और आज यहाँ पर हम लोग ने इसका अवेयरनेस फैलाने की कोशिश किया है